Hello guys, today I am going to talk about this video, Tezpur University. Postgraduate have admission trips, admission, and you can apply for it. Already, you have to apply for September 26th, we have a CUET PG exam result, and our score is your score. So, today I am going to talk about the application procedure exam. Video ti aram huni te kori kisu apna loge channel ti subscribe kori go important update pai rahi bolle aur video ti share kori go to janu amo Tezpur University te ami ki dore apply kori go taro be prathomote apna loge tezunet.admission.ugpg.html website tu le jabo lagibo chinta na koribo website tu link moi description te dim video tu tar bisot apna loge ki koribo lagibo e page tu jete khula jabo Online announcement for UG or PG student application bole ase. Online registration for CUET PG is now open. Yate click koribo lagibo. So yate click kori pine apnaloke ki koribo prathomote email aru mobile diye apnaloke registration koribo lagibo. Gotike process tu ami chawa hok. Process tu babe apnaloke new registration click koribo. Tarpisot guidelines bur bhalore pori chabo pare. To moi ki korim video tore apnaloke guide korim. So prathomote apnaloke login credentials ot prathomote nijor Account খুলিব লাগিব নিজৰ মোবাইল নম্বৰ আৰু ইমেইল দি তো মোবাইল নম্বৰ যেতিয়া আপোনালোকে দিব এটা ওটিপি যাব তাৰপিছত সাবমিটিং অনলাইন এপ্লিকেশন দিব লগইন টু ইয়োৰ টেজু এডমিশ্বন ড্যাশবোৰ্ড তাৰপিছত আকৌ লগইন কৰিব ক্লিক কৰিব নিউ এপ্লিকেশন এটা প্ৰগ্ৰামটো সিলেক্ট কৰিব যিসকলৰ মানে পিজি প্ৰগ্ৰাম কোনটো ডিপাৰ্টমেণ্টত হয় সেইটো বস্তুটো সিলেক্ট কৰিব আণ্ডাৰ দা সিলেক্টেড প্ৰগ্ৰাম টাইপ 1 অৰ মোৰ একাডেমিক প্ৰগ্ৰামছ ইফ ইউ আৰ এলিজিবল আপোনালোকৰ স্কোৰৰ বাবে আপোনালোকে কোনটো ডিপাৰ্টমেণ্টত এলিজিবল হয় যদি মেথছত দিছে মেথছত এলিজিবল ফিজিক্সত ফিজিক্সত তো তেনেকে আপোনালোকে এলিজিবিলিটি চেক কৰি পিনে ইয়াতে ফৰ্মখন দিব এণ্ড প্ৰসেছ উইথ দা এপ্লিকেশ্যন প্ৰসেছ গটি আমি ষ্টেপ বাই ষ্টেপ চাওঁ তো নিউ ৰেজিষ্ট্ৰেশ্যনৰ কথাখিনি অলৰেডি আপোনালোকে গম পালে তো ইয়াতে এখন পেজ যেতিয়া খোলা যাব ইয়াত দিব লাগিব ইউ জি পি জি ইন্টিগ্ৰেটেড ডিপ্লোমা এইখিনি হ'ল ইউজিৰ ইয়াতে ক্লিক কৰিব লাগিব ইউজিপিজিৰ গোটেইখিনি একেলগে আছে স্ক্ৰল ডাউন টু গাইডলাইন এণ্ড প্ৰচিড এটা প্ৰচিড যেতিয়া আপোনালোকে কৰিব তেতিয়া নিউ ৰেজিষ্ট্ৰেশ্যনৰ কথাখিনি আহিব ইয়াতে হ'ল ৰেজিষ্ট্ৰেশ্যন মনত ৰাখিব এবাৰ ৰেজিষ্ট্ৰেশ্যন হোৱাৰ পিছত নাম আৰু যিখিনি ডিটেইলছ দিয়ে সেইখিনি কাৰেক্ট কৰিব নোৱাৰিব গতিকে প্ৰথমতে নামটো আপোনালোকে কি দিব কেপিটেল লেটাৰ দিব দি নিজৰ ইমেইল আৰু পাছৱৰ্ড দিব কাৰণ নিজৰ ইমেইলতে বা মোবাইল নম্বৰতে ইউনিভাৰ্চিটি কমিউনিকেট কৰিব তো এইখিনি কৰাৰ পিছত ৰেজিষ্টাৰ অপচনটো আপোনালোকে প্ৰেছ কৰিব দেন মোবাইল নম্বৰ ভেৰিফিকেশ্যন আহিব অ'টিপি আহিব তাৰপিছত কি আহিব এটা ইমেইল যাব আপোনালোকে একাউণ্টৰ বিষয়ে মানে সেই কৰি পিনে যেতিয়া সেইটো যাব তাৰপিছত আপোনালোকৰ ইমেইলত আপোনালোকে খোলা হ'ব অ'টিপি ভেৰিফাইড কৰিব লাগিব ইমেইলত যিটো অ'টিপি যায় তাৰপিছত আপোনালোকৰ এই ড্যাশবোর্ডখন খোলা যাব তো এই ড্যাশবোর্ডখন আপোনালোকৰ মই গোটেই বস্তু তো গোটেই ডাঙৰ স্ক্ৰীন কৰি লৈছোঁ তাৰপিছত ৰিচেণ্ট অ'টিপি যদি প্ৰব্লেম হৈ আছে ৰিচেণ্ট অ'টিপি কৰিব পাৰে নেক্সট ভেৰিফাইড ইমেইল ইমেইল যিটো কনফাৰ্মেশ্যন ইমেইল যাব সেইটো ভেৰিফিকেশ্যন কৰিব ভেৰিফিকেশ্যনৰ এটা মেইল আহি যাব যে ভেৰিফাই মাই ইমেইল এইটো ক্লিক কৰিব লাগিব দেন আপোনালোকে ষ্টেপ বাই ষ্টেপ এইটো ফলো কৰিব চি ইউ জি টি ইজি ইউ জি অৰ পি জি কোনটো হয় আপোনালোকে চিলেক্ট কৰিব পি জি হ'ব অভিয়াছলি আমি পিজিৰ কথা পাতি আছোঁ তাৰপিছত এই অনুযায়ী আপোনালোকে কি দিব কেটেগৰী ৱাইজ আপোনালোকে যিটো দিয়ে সেইটো এতিয়া টিক মাৰ্ক কৰিব লাগিব তাৰপিছত আপোনালোকৰ আহিব আই হেভ ৰিড থ্ৰু দ্য প্ৰস্পেক্টাছ এণ্ড ক্লিক হিয়াৰ ইয়াতে ডিক্লেৰেশ্যনটো ক্লিক কৰি নেক্সটত যাব লাগিব তাৰপিছত এপ্লাইং ফৰ নিউ এপ্লিকেশ্যন এতিয়া এপ্লিকেশ্যন প্ৰচিডিউৰটো ষ্টাৰ্ট হ'ব চ' পাৰ্চনেল ইনফৰমেশ্যন দেন এড্ৰেছ দিব লাগিব একাডেমিক ডিটেইলছ ডকুমেণ্টছ আপলোড চ' এইখিনি প্ৰথমতে নাম ঠিকনা এইখিনি গোটেইখিনি দিব লাগিব তাৰপিছত আহিব আপোনালোকৰ কণ্টেক্ট ডিটেইলছ এইখিনি কণ্টেক্ট ডিটেইলছ এইখিনি গোটেইখিনি বস্তু দিব লাগিব তাৰপিছত আহিব নেক্সট নেক্সট কৰি কৈ থাকিব এড্ৰেছ ডিটেইলছ এইখিনি এড্ৰেছ দিব হয় তাৰপিছত আপোনালোকৰ আহিব ইয়াতে আহিব যে কোনটো ক্লাছত কিমান নম্বৰ পাইছিল ক্লাছ টেন ক্লাছ টুৱেলভ বি এছ চিত কিমান নম্বৰ পাইছিল এই গোটেইখিনি বস্তু ইয়াতে দিব আৰু কাৰোবাৰ যদি ৰিজাল্ট এৱেইটেড আছে তেতিয়াহ'লে এপিয়াৰিং বুলি দি থৈ দিব নেক্সট ইয়াতে যোনটো ডিপাৰ্টমেণ্টত আপোনালোকে কিবা কৰিব বা সেইত গোটেই ক্লাছ টুৱেলভ ক্লাছ টেনৰ এনেকৈ মাৰ্কছ ডিটেইলছবোৰ ইয়াতে দিব লাগিব তাৰপিছত ইয়াতে কি দিব লাগিব লেংগুৱেজ ছাবজেক্ট ডমেইন ডমেইন ছাবজেক্ট এইবোৰ ক'ত কি ধৰণৰ মাৰ্ক পাইছে সেইখিনি বস্তু
দিব লাগিব। জেনেৰেল টেষ্টত কিমান পাইছিলে, দেন সাবজেক্টত কিমান পাইছিলে, সেইখিনি বেলেগে বেলেগে দিব লাগিব। যিটো CUCTৰ আনহাতে CUCTৰ ৰোল CUETৰ ৰোল নাম্বাৰ দিব লাগিব, CUETৰ এপ্লিকেশ্যন নাম্বাৰ আৰু ইয়াৰটো ইয়াতে দিব লাগিব। দেন ইয়াতে আছে নেশ্যনেল ইণ্টাৰনেশ্যনেল স্পৰ্টছ ইভেণ্ট, বিকজ তেওঁলোকৰ কাৰণে কি আছে চিট কিছুমান ৰিজাল্ট আছে, চ' এইখিনি বস্তু ইয়াতে যদি ইয়েছ হয় ইয়েছ দিব, আৰু যদি নাই তেতিয়াহ'লে নহ'ব। CUET ডিটেইলছ ইয়াতে দিব লাগিব, নিউ এড ডোমেইনো দিব পাৰে যদি বেলেগ এটা ছাবজেক্টত দিছিলে, চ' তাতে এড কৰি পিনে গৈ থাকিব পাৰে, আৰু যদি নাই এটাই দিলে হ'ব। চ' PGৰ কি হয়, PGৰ মিনিমাম ডোমেইন ছাবজেক্ট ইজ ছিলেক্টেড ওৱান আৰু মেক্সিমাম ডোমেইন ছাবজেক্ট তিনিটা। চ' CUET PGৰ মাৰ্কেৰে মিনিমাম এটা ডিপাৰ্টমেণ্টত এপ্লাই কৰিব পাৰিব আৰু মেক্সিমাম তিনিটা ডিপাৰ্টমেণ্টত এপ্লাই কৰিব পাৰিব। চ' ইয়াৰটো কেনেকৈ দিয়া আছে, লেংগুৱেজ ছাবজেক্টত কিমান দিছে, ডোমেইন ছাবজেক্ট কি, দেন নেক্সট ডোমেইন ছাবজেক্ট কি, নেক্সট ডোমেইন ছাবজেক্ট কি, ধৰক প্ৰথমটোত স্ক'ৰ আপোনালোকে পাৰ্ট এইট যিটো স্ক'ৰ আছে সেইটো লিখিব, দেন ডোমেইন ছাবজেক্ট কি হয়, মেথছত দিছিলে যদি মেথছত, ফিজিক্সত দিছিলে যদি ফিজিক্সত, সেইখিনি বস্তু তাৰ ইয়াতে স্ক'ৰটো আপলোড কৰিব লাগিব। তাৰপিছত ইয়াতে আহিব আপলোড ছেকশ্যন, এইখিনি ছেভ আৰু প্ৰচিড কৰাৰ পিছত আহিব আপলোড ছেকশ্যন। আপলোড ছেকশ্যনত কি আহিব, ফটো দিব, সিগনেচাৰ, আণ্ডাৰটেকিং অফ কেটেগৰী চাৰ্টিফিকেট, যদি কেটেগৰী চাৰ্টিফিকেট আছে সেইটো আণ্ডাৰটেকিংখন দিব লাগিব, দেন কেটেগৰী চাৰ্টিফিকেটখনো দিব লাগিব। তাৰপিছত ইয়াতে কি দিছে, ক্লাছ টেনৰ ডকুমেণ্টছ, ক্লাছ টুৱেলভৰ ডকুমেণ্টছ, BSCৰ ডকুমেণ্টছ গোটেইখিনি PDF ফৰ্মেটত আপোনালোকে দিব লাগিব। দেন আফটাৰ কম্পিটিশ্যন আপোনালোকক কি ষ্টেপ কমপ্লিট হ'ল এইখিনি বস্তু ইয়াতে দিব। দেন ইয়াতে আহিব তিনিটা অপশ্যন, ভিউ, ইডিট এণ্ড পে'মেণ্ট। প্ৰথমতে এবাৰ ভিউ কৰি ল'ব, যদি সকলো বস্তু ঠিকে আছে দেন পে'মেণ্ট অপশ্যনলৈ যাব, আৰু যদি নাই ইডিট কৰি পিনে আপোনালোকে ফৰ্মখন ইডিট কৰিব পাৰে। চ' এইখিনি প্ৰচিডিউৰ হোৱাৰ পিছত আপোনালোকৰ আৰু এটা কথা, যিখন আমাৰ CUETৰ মাৰ্কশ্বীট আছিল সেইখন আপোনালোকে ডাউনলোড কৰি থৈ দিব, কাৰণ মাৰ্কশ্বীটখন ইয়াতে আপলোড কৰিব লগা হ'ব পাৰে। ইয়াতে যিটো PDF দিছে PDFটো তেওঁলোকে দেখুওৱা নাই, কিন্তু মেইনটো এডমিশ্যন পৰ্টেল তাত আপলোড হ'ব লাগিব পাৰে। তাৰপিছত আহিব পে'মেণ্ট এণ্ড ফাইনেল ছাবমিশ্যন, যিবোৰ OBC জেনেৰেল হয় তেওঁলোকৰ বাবে এডমিশ্যন ফিজ মানে ফৰ্ম ফিল আপ ফিজ 600 টকা, আৰু যিবোৰ EWS SC ST কেটেগৰী তেওঁলোকৰ বাবে 300 টকা। চ' পে'মেণ্টটো আপোনালোকে এইখিনি ফিল আপ কৰাৰ পিছত পে'মেণ্ট অপশ্যনলৈ যাব, পে'মেণ্টটো হোৱাৰ পিছত আপোনালোকে এই যিখন ফৰ্ম ওলাব, চ' এই ফৰ্মখন আপোনালোকে থৈ দিব প্ৰিণ্ট আউট কৰি, যেতিয়া এডমিশ্যন প্ৰচিডিউৰ হ'ব এই ফৰ্মখনৰ প্ৰয়োজন হ'ব। আনহাতে বেংকৰ যিখন চালান ওলাব সেই চালানখনো আপোনালোকে থৈ দিব। ভিডিঅ'টি আপোনালোকে যদি চাই ইনফৰ্মেটিভ পালে দেন ভিডিঅ'টি লাইক কৰিব আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু শেষত আকৌ পুনৰবাৰ অনুৰোধ কৰাইছোঁ আমাৰ চেনেলটো যাতে ছাবস্ক্ৰাইব কৰি আপোনালোকে আমাক আগুৱাই যোৱাত সহায় কৰে।